হেল্ল' ভিউৱাৰ্ছ, এনআৰচিৰ ক্লেইম এণ্ড অবজেকশ্যন আৰু হিয়াৰিং প্ৰক্ৰিয়াক লৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ জানিম এটা ফোন কলৰ জৰিয়তে। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব আৰু আপুনি যদি মোৰ চেনেলত নতুন আহি থাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হাতে হাতে হাত ধরে নাছিলে স্বাগত মই ৰবীন্দ্ৰ আপোনাক কিদৰে সহায় কৰিব পাৰোঁ? এনআৰচিৰ হিয়াৰিং আৰু অবজেকশ্যনৰ সন্দৰ্ভত কেইটামান প্ৰশ্নৰ উত্তৰ জানিব বিচাৰিছিলোঁ। হয় জনাব। প্ৰথমতে এনআৰচিৰ দাবী আপত্তিত কিছুমান মানুহৰ নামত অচিনাকি ব্যক্তিয়ে ক্লেইম কৰা দেখা গৈছে। তেওঁলোকৰ বিষয়ে আপুনি কি ক'ব? হয়, আপোনালোকে যিবিলাকে আপত্তি জনাইছে সেইবিলাকৰ বিষয়ে জানিব বিচাৰিছে ছাৰ। হয়, কিছুমান অচিনাকি মানুহে ক্লেইম কৰা দেখা গৈছে। হয়, এইটো আপোনালোকে যেতিয়া আপোনালোকে হিয়াৰিঙত যাব তেতিয়া এইটো গম পাব। ঠিক আছে ছাৰ। এইটো তাতে গম পাব আৰু আমাৰ এনআৰচি কৰ্তৃপক্ষ থাকিব, তাতে আপোনালোকে পাই যাব। ঠিক আছে ছাৰ। ঠিক আছে। আৰু দ্বিতীয়তে এনআৰচিৰ যিটো হিয়াৰিং প্ৰক্ৰিয়া আছে এইটো আৰু কিমান দিনলৈ চলি থাকিব আৰু এনআৰচিৰ যিখন ফাইনেল খচৰা আছে এইটো কেতিয়ালৈ প্ৰকাশ পাব? ছাৰ মানে এইটো আমাৰ যোনটো মানে আমাৰ হিয়াৰিং প্ৰক্ৰিয়াটো, ক্লেইমছৰ হিয়াৰিং প্ৰক্ৰিয়াটো কোনো ধৰণৰ বৰ্তমানলৈকে আপডেট অহা নাই। ঠিক আছে ছাৰ। হয়, মানে কোনদিনাখন শেষ পাব কোনো ধৰণৰ আপডেট অহা নাই। ঠিক আছে। আৰু এনআৰচিৰ ফাইনেলখন মানে ইয়াৰ আমাৰ মাননীয় সুপ্ৰিম কোৰ্টৰ পৰা নিৰ্দেশ আহিছে যে 30 দিনৰ ভিতৰত কামখিনি শেষ কৰিব লাগে আৰু 31 জুলাইত প্ৰকাশ হ'ব। ঠিক আছে। এতিয়া বৰ্তমানলৈকে আমাৰ এনআৰচিৰ তৰফৰ পৰা কোনো ধৰণৰ ডেট দিয়া হোৱা নাই। ঠিক আছে ছাৰ। হয়। আৰু তৃতীয়তে এনআৰচিৰ দাবী আপত্তিত এতিয়াও বহুতো মানুহৰ নামত হিয়াৰিং নটিচ আহিবলৈ বাদ পৰি আছে। তেওঁলোকৰ নামত কেতিয়া হিয়াৰিং নটিচ আহিব? ছাৰ এইটোতো আমি জনাব নোৱাৰো। ঠিক আছে। যিমান দিনলৈকে মানে এইটো হেং নহয় প্ৰক্ৰিয়াটো সিমান দিনলৈকে চলি থাকিব। ঠিক আছে ছাৰ। হয় ছাৰ, আমাৰ ৰেকৰ্ডৰ বাবে আপোনাৰ নাম